Hello my dear friends and students. আজি মই এই ভিডিওটোত ক্লাস 10 ম্যাথছৰ চ্যাপ্টাৰ 3 ৰ উদাহৰণ 7 টো কৰাম। ইয়াৰ আগৰ ভিডিওবোৰত মই উদাহৰণ 6 লৈকে কৰাই দি দিছো আৰু এই চ্যাপ্টাৰৰ যিমানটা এক্সাৰসাইজ কোৱেশ্চন আছে সকলো কেইটা সলভ কৰাই দি দিছো। যিকেইটা লিংক মই ভিডিওটোৰ ডেসক্ৰিপচনত দি দিম, তোমালোকে চাই লবা। আৰু চোৱা, বহুতো কেইটা চ্যাপ্টাৰ এতিয়ালৈকে মই কৰাই দি দিছো, যিকেইটা লিংক মই ভিডিওটোৰ ডেসক্ৰিপচনত দিম আৰু প্লেলিষ্টত গৈও চাব পাৰা তোমালোকে। এতিয়া হা কোৱেশ্চনটো স্টাৰ্ট কৰো। সো কোৱেশ্চনে কি কৈছে, তলৰ সমীকৰণজোৰৰ প্ৰতিস্থাপন পদ্ধতিৰে সমাধান কৰা। সো কোৱেশ্চনে কি কৈছে মই বুজাই আছো। কোৱেশ্চনে কৈছে যে এই দুটা সমীকৰণ দেখি আছা, এই সমীকৰণজোৰক প্ৰতিস্থাপন পদ্ধতিৰে সমাধান কৰিব লাগে। এতিয়া সো প্ৰতিস্থাপন পদ্ধতিনো কি মই অলপ বুজাই লও তোমালোকক। সো প্ৰতিস্থাপন পদ্ধতি হৈছে ধৰি লোৱা এটা সমীকৰণৰ পৰা x বা y ৰ ভ্যালু উলাই পেলাই দ্বিতীয় সমীকৰণত বহুৱা, বা দ্বিতীয় সমীকৰণৰ পৰা x বা y উলাই প্ৰথম সমীকৰণত বহুৱা। এনেকুৱা এটাৰ পৰা আনটোত আনি বহুৱা, এইটোই হৈছে প্ৰতিস্থাপন পদ্ধতি। আহা কৰিলে ভালদৰে বুজিব পাৰিবা। প্ৰথমতে সমীকৰণ দুটা লিখি লওঁ। দিয়া আছে 7x - 15y = 2। এইটো এটা সমীকৰণ, ইয়াক মই সমীকৰণ 1 দি দিও। আৰু এটা হৈছে x + 2y = 3। এইটো দ্বিতীয় সমীকৰণ, সমীকৰণ 2 বুলি দি দিও। সো এতিয়া আমি অঙ্ক কৰোতে অতি সহজ পদ্ধতিৰে কৰিব লাগে, বা যেনেকুৱা সহজ হয় তেনেকুৱা কৰিব লাগে। তেনেহলে সো মই ইয়াৰ পৰাও পাৰিম x বা y ৰ ভ্যালু উলাই পেলাই এইটোত বহুৱাব। এটা কথা মনত ৰাখিবা, যিটোৰ পৰা x বা y ৰ ভ্যালু উলাবা আকৌ এইটোত নিপুট নকৰিবা, যিটোৰ পৰা উলাবা আনটোত নি পেলাই পুট কৰিবা। যেনেকুৱা 1 ৰ পৰা উলালে 2 ত নিপুট কৰিবা। এতিয়া সো ইয়াতে আমি সহজভাৱে কৰিব লাগে। এতিয়া সমীকৰণ 1 ৰ পৰা যদি মই x বা y ৰ ভ্যালু উলাও তেনেহলে আনসাৰটো ভগ্নাংশত আহিব। সো তোমালোকে 15y সেই সাইডত লৈ গলে পিছতে x ৰাখিলে 7 টো তলত যাব। যদি মই এই সমীকৰণৰ পৰা x ৰ ভ্যালু উলাও সবত কি ইজি হ'ব, তেনেহলে এইটোৰ পৰা মই x ৰ ভ্যালু উলাই আছো। ইয়াতে মই লিখিলো সমীকৰণ 2 ৰ পৰা পাও। সো লিখি দিছো সমীকৰণ 2 ৰ পৰা পাও। সো সমীকৰণ 2 টো কাকো এবাৰ লিখো, লিখি পেলাই এটোক বনাও মই। মানে সমীকৰণ 2 ৰ পৰা মই x ৰ ভ্যালুটো উলাম। সমীকৰণ 2 টো যেনেকুৱা আছে এনেকুৱা লিখিছো। লিখি পেলাই মই x টো ৰাখি আছো +2y, সেই সাইডত গলে সেই সাইডত অলৰেডি 3 আছে। 3 ৰ পৰা +2y সেই সাইডত গলে 3 ৰ পৰা মাইনাস হৈ যাব 2y টো। সো 3 আছিল 3 বহুৱাইছো, +2y টো সেই সাইডত লৈ গৈছো, -2y হৈছে আৰু এটোক মই সমীকৰণ 3 দি দিও। সো এতিয়া x ৰ ভ্যালু উলাইছে 3 - 2y। এটা কনফার্ম ভ্যালু উলোৱা নাই, কনফার্ম ভ্যালু লাষ্টত উলাব যেতিয়া মই y ৰ ভ্যালু কনফার্ম পাইলাম, আনি পেলাই এটোত বহুৱাম সমীকৰণ 3। আৰু এটো সমীকৰণ 3 কিয় দিছো সো আগফালে ইউজ হ'ব, কাৰণ সো এটো x ৰ ভ্যালু কমপ্লিটলি উলোৱা নাই, y ফৰ্মত আছে। এতিয়া সো এটো x ৰ ভ্যালু সো কৰপলা উলাইছো, সমীকৰণ 2 ৰ পৰা এইখিনি আনিছো। তেনেহলে এটো এতিয়া নি সমীকৰণ 1 ত বহুৱাম। এতে লিখি দিও x ৰ মান সমীকৰণ 1 ত বহুৱাই পাও। এতিয়া সো লিখি দিছো x ৰ মান সমীকৰণ 1 ত বহুৱাই পাও। সো x ৰ মান সমীকৰণ 2 ত আমি কেতিয়াও নবহুৱাও, কাৰণ সো 2 ৰ পৰাই উলাইছো এটো। তেনেহলে 1 ত নিপুট কৰি আছো। এবাৰ সমীকৰণ 1 টো এবাৰ লিখি দিও 7x - 15y = 2। সো যেনেকুৱা আছে সমীকৰণ 1 তেনেকুৱা আনি লিখিছো। এতিয়া ইয়াতে x ৰ ঠাইত এই x ৰ ভ্যালুটো বহুৱাম 7, x ৰ ঠাইত কি বহুৱাম, সো x = 3 - 2y। তেনেহলে x ৰ ঠাইত 3 - 2y বহুৱাম, 3 - 2y। সো ভ্যালু দুটা আছে, গতিকে মই এনেকুৱা ব্ৰেকেটত ৰাখিছো। তাৰ পিছত মাইনাস আছে, -15y = 2। এতিয়া মই এই ব্ৰেকেটটো সলভ কৰিলো। প্ৰথমতে 7 × 3 = 21, প্লাস মাইনাস মাইনাস 7 × 2 = 14, লগত y আছে y, আৰু মাইনাসৰ 15y ইফালে আছে আৰু ইকুৱেলৰ হিচাপত 2 আছে। এতিয়া সো সংখ্যা এক সাইড কৰো, y এক সাইড কৰো। সো ইয়াতে মাইনাসৰ 14টা y আৰু মাইনাসৰ 15টা y মিলি প্লাই মাইনাসৰ 29y হৈ যাব, আৰু সেই সাইডত প্লাসৰ 2 আছে, আৰু এই প্লাসৰ 21 টো সেই সাইডত গলে মাইনাসৰ 21 হৈ যাব। এতিয়া সো মাইনাস এটা সাইড সলভ কৰো, 29y যেনেকুৱা আছে তেনেকুৱা ৰাখো। সো ইয়াতে -21 আৰু প্লাসৰ 2, তেনেহলে মাইনাসৰ 2 ডাঙৰ, মাইনাসৰ আনসাৰ হ'ব। 21 ৰ পৰা 2 গলে থাকিব 19। এতিয়া সো দুই সাইডে মাইনাস আছে, মাইনাস মাইনাস কাটি দিছো, y ৰাখি দিও 19 সেই সাইডত আছে, আৰু y লগত 29 পূৰণ হৈ আছিল, সেই সাইডত গলে 29 টো হৰণ হৈ যাব।
এতিয়া সো y ৰ কনফাৰ্ম ভ্যালু পাই লৈছো 19/29 এতিয়া এই y ৰ ভ্যালুটো মই যদি নি এই সমীকৰণ 3 ত বহুৱাই দিও চাই লোৱা ইয়াতে যদি মই y ঠাইত y ৰ ভ্যালুটো আনি বহুৱাও তেনেহলে কনফাৰ্ম x ৰ ভ্যালু ওলাব নহয় তেনেহলে এইটোৱে কৰো y ৰ মানটো সমীকৰণ 3 ত বহুৱাও সো আগফালে ইউজ হ'ব সেই কাৰণে মই সমীকৰণ 3 দি গৈছো এতিয়া ইউজ হৈ আছে সো লিখি দিছো y ৰ মান সমীকৰণ 3 ত বহুৱাই পাও সমীকৰণ 3 টো এবাৰ লিখিলো এটো সমীকৰণ 3 চাই লিখি আছো সো x = 3 - 2y 3 - 2y তে y ঠাইত y ভ্যালুটো আনি বহুৱাই দিম হৈ যাব সো x = 3 ঠাইত 3 - 2 ঠাইত 2 y ঠাইত অকল y ভ্যালুটো 19/29 এতিয়া সোয়া এটো ভগ্নাংশত আছে সেই কাৰণে মই ব্ৰেকেটত ৰাখিছো আৰু পূৰণ হৈ আছে হেতু এটা কাৰণ এতিয়া 3 আছে 3 টো ৰাখো 2 দি এইখিনিক সলভ কৰিলো 2 টো সোয়া ওপৰত 19 ওপৰত ওপৰৰ লগত পূৰণ হয় 2 * 19 কিমান হ'ব মাইনাস আছে -2 দি যাও 2 * 19 হ'ব 38 মানে 19 দুগুণ 38 হয় আৰু তলত 29 আছে 29 লিখি দিছো এতিয়া এটো এলসিএম লব লাগিব এতিয়া সোয়া এলসিএম লৈ লও সো ইয়াৰ তলত একো নাই মানে 1 আৰু ইয়াৰ তলত 29 1 আৰু 29 ৰ এলসিএম কিমান হ'ব 29 হ'ব তে 129 ত কিমান বাৰ যাব 29 বাৰ যাব 29 গৈ 3 ত পূৰণ হলে 87 হ'ব 3 29 গুণ 87 হয় তোমালোকে পূৰণ কৰি চাই লবা পিছতে মাইনাস আছে মাইনাস 29 29 তে একবাৰ 1 গৈ 38 ত পূৰণ হলে 38 এই হ'ব এতিয়া x = সো 87 ৰ পৰা 38 মাইনাস কৰিলে থাকিব 49 আৰু তলত 29 আছে 29 এতিয়া সো x ৰ ভ্যালু লাইছে 49/29 আৰু y ৰ ভ্যালু লাইছে 19/29 এতে বা লিখি দিও এতেকে সো y ৰ ভ্যালুটো 19/29 আৰু x ৰ ভ্যালুটো 49/29 সো ইয়াতে অংকটো সমাপ্ত হৈছে আৰু এটোই হৈছে প্ৰতিস্থাপন পদ্ধতি আশা কৰো তোমালোকে ভালদৰে বুজিব পাৰিছা আৰু বুজাত কোনো অসুবিধা হলে মোক কমেন্টত জনাবা ভিডিওটো ভাল লাগিলে লাইক এণ্ড শেয়াৰ কৰি লবা চেনেলটো সাবস্ক্ৰাইব কৰি দিবা থ্যাংক ইউ